এ ডি আৰ ই টু পইণ্ট অ' আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট এক্সামিনেশ্যন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ টু পইণ্ট অ' পৰীক্ষাৰ্থীয়ে পৰীক্ষা কেন্দ্ৰত কি নিব কি নিনিব কি নিব পাৰিব আৰু কি কি নিব নোৱাৰিব এই সন্দৰ্ভত নিৰ্দেশনা বুলি ইতিমধ্যে প্ৰকাশ পাইছে অহা পোন্ধৰ ছেপ্টেম্বৰত পৰীক্ষা দেওবাৰে পুৱা চাৰে দহ বজাত পৰীক্ষা অনুষ্ঠিত হ'ব তৃতীয় বৰ্গৰ পৰীক্ষা আৰু এই পৰীক্ষাৰ বাবে ইতিমধ্যে গাইডলাইনসমূহ প্ৰকাশ পাইছে পৰীক্ষাৰ্থীসকলৰ ক্ষেত্ৰত বিশেষ কিছু নীতি নিৰ্দেশনা জাৰি কৰা হৈছে আৰু সেই নীতি নিৰ্দেশনাসমূহ কি কি সেয়া সবিস্তাৰে লৈ আহিছোঁ আপোনালোকৰ সন্মুখলৈ নমস্কাৰ প্ৰিয়দৰ্শক মই জয়ন্ত মাধৱ গোস্বামীয়ে আপোনাক স্বাগতম জনাইছোঁ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল লাইভলৈ এ ডি আৰ ই আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট এক্সামিনেশ্যন টু পইণ্ট অ' বাৰ হাজাৰ ছশ পদ এই বাৰ হাজাৰ ছশ পদৰ বাবে প্ৰথম পৰ্যায়ৰ পৰীক্ষা অহা পোন্ধৰ ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব আৰু এই পোন্ধৰ ছেপ্টেম্বৰত হ'বলগীয়া পৰীক্ষাৰ ক্ষেত্ৰত কেতবোৰ নীতি নিৰ্দেশনা কঠোৰ নিয়মাৱলী ইতিমধ্যে গ্ৰহণ কৰা হৈছে আৰু সেই নিয়মাৱলীসমূহ কি কি পৰীক্ষা কেন্দ্ৰলৈ পৰীক্ষাৰ্থীয়ে কি কি লৈ যাব যদি এই নিষেধাজ্ঞা অমান্য কৰা হয় তেতিয়াহ'লে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলিও উল্লেখ কৰা হৈছে কঠোৰ আইনী ব্যৱস্থাৰ সন্মুখীন হ'ব লাগিব পৰীক্ষাৰ্থীয়ে হওক অভিভাৱকেই হওক এই নিৰ্দেশা নিৰ্দেশনা বুলি যাতে কোনোবাই অমান্য কৰে পানী নসৰকা নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হ'ব পৰীক্ষাত ইতিমধ্যে পূৰ্বৰ ইয়াৰ পূৰ্বৰ পঞ্চাশ ত্ৰিশ হাজাৰ পদৰ নিযুক্তিৰ ক্ষেত্ৰতো পানী নসৰকা নিৰাপত্তাৰ মাজত পৰীক্ষা অনুষ্ঠিত কৰা বুলি দাবী কৰিছিল চৰকাৰে কটকটীয়া নিৰাপত্তা ব্যৱস্থা কেইবা খলপীয়া নিৰাপত্তা ব্যৱস্থাৰ মাজত পৰীক্ষা অনুষ্ঠিত হ'ব যাতে কোনো ছাত্ৰ ছাত্ৰী কোনো পৰীক্ষাৰ্থীয়ে নকল কৰিব নোৱাৰে তাৰ প্ৰতি কঠোৰ দৃষ্টি ৰখা হ'ব কোনেও যাতে কাকো নকল যোগান ধৰিব নোৱাৰে তাৰ প্ৰতি কঠোৰ দৃষ্টি ৰখা হ'ব আৰু সেইমৰ্মে এই নিৰ্দেশনাৱলী জাৰি কৰা হৈছে আৰু আটাইতকৈ ডাঙৰ কথা যে বাৰ হাজাৰ ছশ পদৰ বিজ্ঞাপন যেতিয়া প্ৰকাশ পাইছিল বিগত বৰ্ষত আৰু সেই বিজ্ঞাপনৰ বিপৰীতে প্রায় বত্রিশ লক্ষাধিক আবেদনকারী আবেদন জানাইছে চাকরি প্রত্যাশী আবেদন জানাইছে আর এই কথাই ৰাজ্যত নিবন সমস্যা কিমান গভীরের পর গভীর গেছে সেই কথাই প্রমাণ করেছে সরকারে এফালে দাবি করেছে এক লাখ নিযুক্তির কথা একে সময়তে নিবনুৱাৰ ভয়াবহ সমস্যার কথা প্রকাশ পাইছে এই এডিআরি পরীক্ষার বাৰ হাজাৰ ছশ পদৰ বাবে বত্ৰিছ লাখ আবেদনকাৰীয়ে আবেদন কৰা বিষয়টোৱে প্ৰমাণ কৰিছে নিবনুৱা সমস্যাৰ ভয়াৱহতাৰ কথা এতিয়া আহিছোঁ গাইডলাইনৰ কথালৈ গাইডলাইনসমূহ কি কি সেয়া আমি আপোনালোকক দেখুৱাইছোঁ এয়া আগবঢ়াইছোঁ আপোনালোকৰ সন্মুখত গাইডলাইন কি কি নিব পাৰিব পৰীক্ষাৰ্থীসকলে পৰীক্ষা কেন্দ্ৰত তাৰ ভিতৰত আছে এডমিট কাৰ্ডৰ লগতে পৰীক্ষাৰ্থীয়ে নিব পাৰিব নীলা বা ক'লা চিয়াহীৰ পেন নীলা বা ক'লা ৰঙৰ বলপেন নিব পাৰিব লগত নিব পাৰিব পেঞ্চিল লগত নিব পাৰিব স্কেল আৰু ৰবাৰ এইকেইপাত সামগ্ৰী নিব পাৰিব এডমিট কাৰ্ডৰ লগত পৰীক্ষাৰ্থীয়ে বা চাকৰি প্ৰত্যাশীয়ে আমি পুনৰবাৰ জনাইছোঁ নিব পাৰিব এডমিট কাৰ্ড লগত নিব পাৰিব নীলা বা ক'লা ৰঙৰ বল পেন পেঞ্চিল লগতে স্কেল আৰু ৰাবাৰ এইকেইপাত সামগ্ৰী নিব পাৰিব পৰীক্ষাৰ্থীয়ে পৰীক্ষা কেন্দ্ৰত লগতে পৰীক্ষাৰ্থীসকলে নিব লাগিব পৰিচয় পত্ৰ পৰিচয় পত্ৰৰ ভিতৰত ড্ৰাইভিং লাইচেন্স বা আধাৰ কাৰ্ড আধাৰ কাৰ্ড নতুবা ড্ৰাইভিং লাইচেন্স লৈ যাব লাগিব পৰীক্ষাৰ্থীয়ে পৰিচয় পত্ৰ নিয়াটো বাধ্যতামূলক কৰা হৈছে আৰু একে সময়তে কি কি নিব নোৱাৰিব কি কি সামগ্ৰী নিয়াদ নিষেধাজ্ঞা জাৰি কৰা হৈছে ভালদৰে শুনি ল'ব বিশেষকৈ পৰীক্ষাৰ্থীসকল আৰু অভিভাৱকসকল যিসকলে এই মুহূৰ্তত লাইভ চাই আছে আমাৰ ডিজিটেল লাইভত অংশগ্ৰহণ কৰিছে তেতিয়াহ'লে শুনক এবাৰ ভালদৰে পৰীক্ষা কেন্দ্ৰত কি কি নিয়াদ নিষেধাজ্ঞা জাৰি কৰা হৈছে নিব নোৱাৰিব মোবাইল ফোন মোবাইল ফোন নিব নোৱাৰিব যিকোনো ধৰণৰ ইলেক্ট্ৰনিক সঁজুলি বা প্ৰগ্ৰেমেবল ডিভাইচ নিব নোৱাৰিব একেলগতে স্মাৰ্ট ঘড়ী নিব নোৱাৰিব কোনো ধৰণৰ স্মাৰ্ট ঘড়ী আপুনি পিন্ধি যাব নোৱাৰিব একে সময়তে স্বাস্থ্য বেণ্ড অৰ্থাৎ হাতত যি ধৰণৰ স্বাস্থ্য বেণ্ড আপোনাৰ শৰীৰৰ হাৰ্টবিটৰ পৰা আৰম্ভ কৰি পাল সকলো দেখাই থকা সেই স্মাৰ্ট যি স্বাস্থ্য বেণ্ড বুলি কোৱা হয় সেই হেল্থ বেণ্ড নিব নোৱাৰিব বা সমান্তৰালকৈ ব্লুটুথ ডিভাইচ নিব নোৱাৰিব এয়াৰফোন নিব নোৱাৰিব মাইক্ৰফোন আদি সামগ্ৰী অৰ্থাৎ যিকোনো ধৰণৰ ইলেক্ট্ৰনিক সামগ্ৰী নিব নোৱাৰিব পৰীক্ষা কেন্দ্ৰৰ ভিতৰলৈ কোনো পৰীক্ষাৰ্থীয়ে এনেসমূহ কঠোৰ নিৰ্দেশনা বুলি জাৰি কৰা হৈছে আৰু যদি এই নিৰ্দেশনা বুলি কোনোবাই উলংঘা কৰে তেতিয়াহ'লেও কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব আৰু একেলগে অভিভাৱকসকলৰ বাবেও এটা আছে বিশেষ নিৰ্দেশনা পৰীক্ষা কেন্দ্ৰৰ এশ মিটাৰৰ ভিতৰত প্ৰাৰ্থীৰ অভিভাৱক বা আন কোনো লোকে প্ৰৱেশ কৰিব নোৱাৰিব পৰীক্ষা কেন্দ্ৰৰ এশ মিটাৰৰ ভিতৰত প্ৰাৰ্থীৰ অভিভাৱক বা আন কোনো লোকে প্ৰৱেশ কৰিব নোৱাৰিব গতিকে এনেকুৱা ধৰণৰ কঠোৰ নিৰ্দেশনা জাৰি কৰা হৈছে আৰু যদি এই নিৰ্দেশনাসমূহ পৰীক্ষাৰ্থীয়ে উলংঘা কৰে তেতিয়াহ'লে দ্য আছাম পাব্লিক এক্সামিনেশ্যন মিজাৰ্ছ ফৰ প্ৰিভেনশ্যন অৱ আনফিয়াৰ মিনছ ইন ৰিক্ৰুইটমেণ্ট এক্ট দুহেজাৰ চৌবিছৰ ধাৰা দহ এক অনুসৰি তিনি বছৰলৈ জেল আৰু জৰিমনাৰ সন্মুখীন হ'ব লাগিব পুনৰ জনাইছো যদি এই নিৰ্দেশনা আমান্য অমান্য করে যদি কোনোবাই মোবাইল ফোন লৈ যায় কোনোবাই স্মার্ট ওয়াচ লৈ যায় কোনোবাই স্বাস্থ্য ব্যান পিন্ধি যায় কোনোবাই ব্লুটুথ কোনোবাই ইয়াৰফোন মাইক্ৰফোন আদি গোপনে লৈ যায় হলে যদি ধরা পৰে হলে তিনি বছৰত জেল আৰু জৰিমনাৰ সন্মুখীন হ'ব লাগিব দ্য আছাম পাব্লিক এক্সামিনেশ্যন মেজাৰ্ছ ফৰ প্ৰিভেনশ্যন অব আনফেয়াৰ মিনছ ইন এক্সামিনেশ্যন এক্ট দুহেজাৰ চৌবিছৰ ধাৰা দহ এক অনুসৰি এই কঠোৰ শাস্তিৰ সন্মুখীন হ'ব লাগিব লগতে আমি জনাইছো অ' এম আৰ চিটৰ ক্ষেত্ৰতো কিছু নিৰ্দেশনা দিয়া হৈছে যে কাৰণ এইবাৰ অত্যন্ত গুৰুত্বপূৰ্ণ ভুল উত্তৰৰ বাবে এইবাৰ ঋণাত্মক নম্বৰ অৰ্থাৎ নিগেটিভ মাৰ্কিঙৰো ব্যৱস্থা ৰাখিছে ৰাজ্যিক পৰ্যায়ৰ নিযুক্তি আয়োগে ৰাজ্যিক পৰ্যায়ৰ নিযুক্তি আয়োগে এ ডি আৰ ই পৰীক্ষাত এইবাৰ নিগেটিভ মাৰ্কিঙৰ ব্যৱস্থা কৰিছে আৰু সেইমৰ্মে ও এম আৰ চিট চিহ্নিত কৰাৰ সময়ত প্ৰাৰ্থীসকলক সাৱধান হ'বলৈ নিৰ্দেশ দিয়া হৈছে কিয়নো অ এম আৰ চিটত এটাতকৈ অধিক নম্বৰত চিহ্নিত কৰিলে ভুল ঋণাত্মক নম্বৰ অৰ্থাৎ নিগেটিভ মাৰ্ক লাভ কৰিব পৰীক্ষাৰ্থীয়ে গতিকে অ এম আৰ চিটত চিহ্নিত কৰাৰ ক্ষেত্ৰত মাৰ্ক চিহ্নিত কৰাৰ ক্ষেত্ৰত যাতে সাৱধান হয় পৰীক্ষাৰ্থীসকলে তাৰ বাবেও ইতিমধ্যে ৰাজ্যিক uh, পৰ্যায়ৰ নিযুক্তি আয়োগে এইখিনি কথা উল্লেখ কৰিছে এডমিট কাৰ্ড ক'ত লাভ কৰিব সেয়া আমি জনাইছোঁ আপোনাক ইতিমধ্যে প্ৰাৰ্থীসকলে দুই ছেপ্টেম্বৰৰ পৰা মুকলি হৈছে ৱেবছাইট দুই ছেপ্তেম্বৰৰ পৰা এডমিট কাৰ্ডসমূহ সংগ্ৰহ কৰিব পাৰিছে পৰীক্ষাৰ্থীসকলে যদি কোনোৱে এতিয়াও কৰা নাই তেতিয়াহ'লে আমি জনাইছোঁ ডাব্লিউ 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 ডট আছাম ডট গভ ডট ইন বা ডাব্লিউ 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 ডট চাইট ডট ছেবা অনলাইন ডট অ' আৰ জিত উপলব্ধ হ'ব এডমিট কাৰ্ড আৰু ইয়াৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব এডমিট কাৰ্ডসমূহ আৰু আমি জনাইছোঁ আপোনালোকক যে হিতাধিকাৰীৰ বিভিন্ন ধৰণৰ আঁচনি উপস্থাই দিছে ৰাজ্য চৰকাৰে কিন্তু তাৰ পৰিৱৰ্তে যি ধৰণৰ তথ্য প্ৰকাশ পাইছে প্ৰায় বত্ৰিছ লক্ষাধিক আবেদনকাৰীয়ে আবেদন জনাইছে মাত্ৰ বাৰ হাজাৰ ছশ পদৰ বাবে ভাবক বাৰ হাজাৰ ছশ পদ তাৰ পৰিৱৰ্তে বত্ৰিছ লক্ষাধিক আবেদনকাৰী কিমান এটা বৃহৎ পাৰ্থক্য পদ আৰু প্ৰাৰ্থীৰ আবেদনকাৰীৰ মাজত গতিকে ইয়ে ৰাজ্যখনৰ বৰ্তমান চৰম হাৰা হাহাকাৰ কৰিবলগীয়া হোৱা নিবনুৱা সমস্যাৰ ভয়াৱহ ছবি এখন উন্মোচিত কৰিছে বিশেষকৈ আমি জনাইছো আপোনাক এই বাৰ হাজাৰ ছশ পদ তৃতীয় বৰ্গ চতুৰ্থ বৰ্গত কিমান কিমান পদ আছে তাৰ পৰিৱৰ্তে কিমান কিমান আবেদনকাৰী আছে পুনৰ জনাইছো তৃতীয় বৰ্গৰ উচ্চতৰ মাধ্যমিক পৰ্যায়ৰ তিনি হাজাৰ এশ সাতাইছটা পদ আৰু ইয়াতে সৰ্বাধিক এঘাৰ লক্ষাধিক প্ৰাৰ্থী আবেদন জনাইছে স্নাতক পৰ্যায়ৰ তৃতীয় বৰ্গত পাঁচ লক্ষাধিক আবেদনকাৰী গাড়ী চালকৰ পদত দুই লক্ষাধিক আবেদনকাৰী চতুৰ্থ বৰ্গৰ মেট্ৰিক পৰ্যায়ত আঠ লক্ষাধিক আবেদনকাৰী অষ্টম শ্ৰেণীৰ পৰ্যায়ত পাঁচ লক্ষাধিক আবেদনকাৰী নিযুক্তি আয়োগৰ ঘোষণা উচ্চতৰ মাধ্যমিক পৰ্যায়ৰ তৃতীয় বৰ্গৰ পৰীক্ষা হ'ব অহা পোন্ধৰ ছেপ্তেম্বৰত অৰ্থাৎ ইয়াত আছে তিনি হাজাৰ এশ সাতাইছটা পদৰ বিপৰীতে এঘাৰ লক্ষাধিক প্ৰাৰ্থীয়ে আবেদন জনাইছে অৰ্থাৎ প্ৰথম পৰ্যায়ৰ অহা দেওবাৰৰ পৰীক্ষাত প্ৰায় এঘাৰ লক্ষাধিক প্ৰাৰ্থীয়ে পৰীক্ষাত বহিব মাত্ৰ তিনি হাজাৰ এশ সাতাইছটা পদৰ বিপৰীতে আছে এঘাৰ এঘাৰ লক্ষাধিক প্ৰাৰ্থী আৰু সৰ্বমুঠ এই বাৰ হাজাৰ ছশ পদৰ বিপৰীতে আছে বত্ৰিছ লক্ষাধিক প্ৰাৰ্থী অৰ্থাৎ আবেদনকাৰী হিতাধিকাৰীৰ বিভিন্ন আঁচনি আছে উপচাই দিছে তাৰ পিছতো নিবনুৱা সমস্যাৰ এই ভয়াৱহ ছবি দেখিবলৈ পোৱা হৈছে ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে আগন্তুক সময়ছোৱাত পুনৰ পঞ্চাছ হাজাৰ পদত নিযুক্তি দিয়া হ'ব আৰু প্ৰথম এয়া বাৰ হাজাৰ ছশ পদৰ বাবে আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট এক্সামিনেশ্যন প্ৰথমটো পৰ্যায়ৰ পৰীক্ষা হ'ব অহা পোন্ধৰ ছেপ্তেম্বৰত আৰু গাইডলাইন নিয়মাৱলী ইতিমধ্যে আপোনালোকৰ সন্মুখত আমি জনাইছোঁ গতিকে আপুনি ভাবেনে নিয়াৰিকৈ পৰীক্ষা অনুষ্ঠিত কৰিব পাৰিবনে চৰকাৰে কাৰণ ইয়াৰ পূৰ্বে ত্ৰিছ হাজাৰ চতুৰ্থ বৰ্গ আৰু তৃতীয় বৰ্গ নিযুক্তিৰ ক্ষেত্ৰত চৰকাৰে দাবী কৰিছিল যে এখন তামোল নোখোৱাকৈ বা কোনো এটকা ভেটি নিদিয়াকৈ মেধাৰ ভিত্তিত দৰিদ্ৰ পৰিয়ালৰ প্ৰাৰ্থীসকলেও চাকৰি লাভ কৰিবলৈ সক্ষম হৈছে গতিকে এইবাৰ কেনেকুৱা হয় কেনেকুৱা ধৰণৰ নিয়াৰিকৈ সুচাৰুৰূপে শৃংখলাবদ্ধভাৱে কোনো ধৰণৰ প্ৰশ্নকাকত ফাদিল নোহোৱাকৈ বা কোনো ধৰণৰ বিতৰ্ক নোহোৱাকৈ পৰীক্ষা অনুষ্ঠিত কৰিব পাৰিবনে নাই সেয়াও হ'ব এটা লক্ষণীয় বিষয় ধন্যবাদ